তোমাৰ বাবে লিখিছো এই কবিতা। তোমাৰ বাবে লিখিছো এই কবিতা। তুমি এতিয়া মোৰ প্ৰতিটো নিশাৰ লগৰী হৈ আহা, গোপনে নীৰৱে চাহি ৰওঁ মই চোতালৰ একোণত বহি আকাশখনলৈ চাই। নীলিম আকাশৰ বুকুত জোনটোৱে এসোপা জোনাক সিঁচিছে। জোনাকৰ সৈতে মই প্ৰতিনিয়ত বিনিময় কৰোঁ হৃদয়ৰ কথাবোৰ। তোমাৰ ভুৱন ভুলোৱা মৌমিতা দুটি ওঠৰ হাঁহিটি দেখিলে মোৰ কেঁচা কলিজাত এজাক প্ৰেমৰ বতাহ বলে। তোমাৰ সজল দুচকুৰ কাজল বুলিয়া চাৱনি দেখিলে মোৰ হিয়াত এসাগৰ ঢৌৱে মৰমৰ জোৱাৰ তোলে। কি যে তোমাৰ অপৰূপ সৌন্দৰ্য, তোমাৰ সৌন্দৰ্যত সন্মোহিত হৈ দুভাগ ৰাতি মই উজাগৰে থাকোঁ। তোমাক এবাৰ চুই চোৱাৰ হেঁপাহত, নিজম নিশাৰ নিস্তব্ধতাৰ সুযোগত সদায় জিৰণি ল'ব বিচাৰে মোৰ ভাল পোৱাবোৰে। তোমাৰ উষ্ম বুকুৰ উমত মোৰ হিয়াৰ আকুলতাবোৰে দুৰ্বাৰ হাবিয়াস কৰে তোমাৰ স্পৰ্শ পাবলৈ। প্ৰণয়ৰ প্ৰতিনিশা উদযাপন কৰিব বিচাৰে তোমাৰ লগত। তুমি আহিবা এজাক জোনাক হৈ, বহুত কথা পাতিম অকলশৰীয়াকৈ। হয়তো বুজাব নোৱাৰিম ভাষাৰে, কিমান যে কথা পাতিম দুয়ো বহি মায়াবিনী নিশাৰ মৌনতাত। ৰাতি ফুলা হাচনাহানাক সাক্ষী কৰি লম পথ, কেতিয়াও আঁতৰি নাযাওঁ বুলি। জোনাক যে মোৰ শাশ্বত আজন্ম প্ৰেমিক, সেয়ে তোমাৰ বাবে লিখিছো এই কবিতা। তুমি আহিবা বুলি, তুমি আহিবা বুলি।